Hello everyone. We have already discussed so many things from your books. Okay, we have already discussed so many chapters from our book. So today we will discuss one new chapter, one important chapter. ঠিক আছে, এটা বহুত important chapter হয় and আমি day to day life ত আমি এই chapterটোৰ আমি importance টো আমি বুজি পাম। ঠিক আছে, তো the name of the chapter is chapter 16, management of natural resources. Chapter 16, management of natural resources. So why we need to manage the natural resources? So first we have to know what are the natural resources. Natural resources মানে কি? So those resources we obtain from the nature are called natural resources. যিবিলাক resource আমি nature পৰা obtain কৰো, these are called natural resources. ঠিক আছে, তো সেই natural resource বিলাকক আমি manage কিয় কৰিব লাগে? Why we need to manage the natural resources? We will discuss in this chapter. So in class 9 you have studied about natural resources, different natural resources, soil, air, water. ঠিক আছে, soil, air, water কথা তোমালোকে ডিসকাস কৰিছে এটা natural resource chapter. So in this chapter itself you have discussed about the pollution. ঠিক আছে, you have already discussed soil pollution, air pollution and water pollution. ঠিক আছে, তো আমাৰ যিবিলাক natural resource থাকিব, we are using these natural resources and at the same time we are polluting our environment. ঠিক আছে, that's why management is very important. ঠিক আছে, কেৱল ইউজ কৰিলেই নহব, we have to use এটা sustainable way. Okay, we have to use our natural resources in a sustainable way. ঠিক আছে, today I will just give you one introduction on this chapter. ঠিক আছে, এই chapterটোত আমি কি কি পঢ়িম, কি কি আছে, just I will say all these things. ঠিক আছে, আমি আজি স্টার্ট নকৰো chapterটো. ঠিক আছে, তো chapterটো যিবিলাক ইম্পৰ্টেন্ট কথা আছে এইবিলাক আমি পিছৰ পাছত ডিসকাস কৰিম. তো today I will give you one summary on an overview on this chapter. ঠিক আছে, তো আমি in class 9 তোমালোকে soil, air, water এইবিলাকৰ কথা ডিসকাস কৰিছা আৰু এইবিলাকক আমি কেনেকৈ ৰিসাইকেল কৰো, ঠিক আছে, water কেনেকৈ ৰিসাইকেল কৰে সেইবিলাকৰ কথা তোমালোকে ডিসকাস কৰিছা. তো সোয়া, in the previous chapter we also learned about the pollution of these resources because of some our activity. তো আমাৰ কিছুমান এক্টিভিটি কি কৰি আছে, আমাৰ যিবিলাক নেচাৰেল ৰিসোৰ্স আছে সেই ৰিসোৰ্স বিলাক কি কৰি আছে, পলিউট কৰি আছে, হয়নে? লগতে তো আমি এই চেপ্টাৰটো কি ডিসকাস কৰিম? ইন দিস চেপ্টাৰ we shall look at some of our resources and how we are using them. ঠিক আছে, আমি কেনেকৈ ইউজ কৰি আছো নাইবা আমি কেনেকৈ ইউজ কৰিব লাগে, একচুয়ালি আমি কেনেকৈ কৰিব লাগে বা আমি কেনেকৈ কৰি আছো, বা ম্যানেজমেন্ট যেতিয়া আমি কৰো সেই ম্যানেজমেন্ট কৰিলে আমি কেনেকৈ ন্যাচারাল রিসোর্স এটা আমি অবটেইন কৰো ফ্রম দা নেচার এন্ড হাউ উই আর ইউজিং ইট, we will discuss in this chapter. So maybe we should also think about how we ought to be using our resources so as to sustain the resources and conserve our environment. তো আমি নেচাৰৰ পৰা কিবা এটা বস্তু কালেক্ট কৰাৰ লগে লগে আমি এনভায়ৰনমেন্টৰ কথা কনসিডাৰ কৰিব লাগিব. উই হ্যাভ টু কনসিডাৰ এবাউট দ্য এনভায়ৰনমেন্ট. ঠিক আছে, যদি আমি কিবা এটা কাম কৰি আছো, যদি সেই কামটোৱে নেচাৰক ইফেক্ট কৰি আছে বা আমাৰ এনভায়ৰনমেন্টক যদি পলিউট কৰি আছে, উই কান ডু দিস. ঠিক আছে, আমি নেচাৰক হাৰ্ম কৰি পেলাই, আমি এনভায়ৰনমেন্টক হাৰ্ম কৰি পেলাই আমি কি কৰিব নোৱাৰো, অনলি ফৰ আৱাৰ বেনিফিট আমি কামটো কৰিব নোৱাৰো. ঠিক আছে, that's why management is very very important. ঠিক আছে, তো কিছুমান অর্গানাইজেশন আছে, ঠিক আছে, কিছুমান স্বেচ্ছাসেৱী সংগঠন আছে, there are so many NGOs who are working in this field. ঠিক আছে, যে আমি ন্যাচারাল রিসোর্সেস বিলাকক আমি এনেকৈ ইউজ কৰিব লাগে, আমি এনেকৈ ইউজ কৰিব পাৰো, বা আমি যদি এনেকৈ ইউজ কৰি থাকো ইন ফিউচাৰ হোৱাট মে হ্যাপেন, কি হ'ব পাৰে. ঠিক আছে, তো they are working on it.
তো লগতে কিছুমান ন্যাশনাল এণ্ড ইণ্টাৰনেশ্যনেল সংস্থা আছে, ঠিক আছে, অৰ্গেনাইজেশ্যন আছে, দে আৰ অলছ' ৱৰ্কিং ইন দিছ ফিল্ড টু কনজাৰ্ভ আৱাৰ নেচাৰ, ঠিক আছে, টু কনজাৰ্ভ আৱাৰ এনভাইৰনমেণ্ট এণ্ড দে আৰ গিভিং ইম্পৰ্টেঞ্চ ইন ইউজ দ্য ৰিচোৰ্চেছ ইন এ ছাষ্টেইনেবল ৱে, ঠিক আছে। আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট কৰিব লাগিব। আমি কিবা এটা ডেভেলপমেণ্ট কৰাৰ খাতিৰত কিবা এটা ডেষ্ট্ৰয় কৰিব নোৱাৰোঁ। অ'কে, বিফৰ উই আৰ গোয়িং টু ডেভেলপ সামথিং উই হেভ টু থিংক এবাউট এনভাইৰনমেণ্ট, ঠিক আছে। আমি কিবা এটা এফেক্ট কৰি পেলাই আমি ডেভেলপমেণ্টৰ কথা চিন্তা কৰিব নোৱাৰোঁ। দ্যাটছ ৱাই মেনেজমেণ্ট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। তো যেতিয়া প্ৰব্লেম এটাৰ এৱাৰনেছৰ কথা আহে, কিবা এটা প্ৰব্লেম হৈ আছে, যেতিয়া আমি এৱাৰনেছৰ কথা চিন্তা কৰোঁ, তেতিয়াই কি হয়, আমি আমাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা বা আমাৰ কিছুমান যিবিলাক নন গভৰ্ণমেণ্ট কিছুমান অৰ্গেনাইজেশ্যন থাকে, তেওঁলোকে কি কৰে, কিছুমান প্ৰপ'জেল দিয়ে গভৰ্ণমেণ্টক যে আমি এনেকৈ কাম কৰিলে হয়তো এইটো কণ্ট্ৰল কৰিব পাৰিম। তোমালোকে এটা নাম শুনিবা, যিটো গংগা একশ্যন প্লেন। অ'কে, গংগা একশ্যন প্লেন কিমান চনত ষ্টাৰ্ট কৰা হৈছিলে? 1985। তো তাতে কি হৈছিলে, গংগা, ঠিক আছে, গংগা, ইউ নো এবাউট গংগা ৰিভাৰ, ঠিক আছে, আমি যাক আমি বহুত পবিত্ৰ ৰিভাৰ বুলি কওঁ। নাও কি হৈছিলে, মাজতে কি হৈ গ'ল, গংগা চবতকৈ পলিউটেড ৰিভাৰলৈকে কনভাৰ্ট হৈ গৈছিলে ডিউ টু আৱাৰ চাম হিউমেন এক্টিভিটিজ। আমাৰ কিছুমান এক্টিভিটিৰ কাৰণে কি হৈছিলে, গংগা ইমানেই পলিউট হৈ গ'ল যে চবতকৈ বেছি যদি পলিউটেড ৰিভাৰ আছে ইণ্ডিয়াত, সেইটো কি হৈ গ'ল, গংগা হৈ গ'ল। বুজি পাইছা? তো এই গংগা একশ্যন প্লেনত কি কৰা হৈছিলে, তোমাৰ কেনেকৈ আমি গংগা পিউৰিফাই কৰিব পাৰোঁ, কেনেকৈ আমি গংগাৰ যিখিনি পলিউটেড হৈছে, যিখিনি পলিউটেন্স থাকিব, সেই পলিউটেন্সখিনি কেনেকৈ আমি উলিয়াই পেলাই আমি আকৌ তাক আমি আগৰ দৰে চিটুৱেশ্যনলৈকে আনিব পাৰোঁ। তো তাৰ ওপৰত কি হৈছিলে, বহুতে কাম কৰি আছে, ঠিক আছে। কিছু লেভেলত ছাকচেছ হৈছে, কিছু লেভেলত ছাকচেছ হোৱা নাই। আৰু কিছুমান আমাৰ কি থাকে, ইণ্ডিকেটৰ থাকে। ধৰা ইণ্ডিকেটৰ ইন মিনছ, যদি এটা এনভাইৰনমেণ্টত, ঠিক আছে, এটা এনভাইৰনমেণ্টত যদি বাটাৰফ্লাই থাকে, ঠিক আছে, দেন ইটছ এ হেল্ডি এনভাইৰনমেণ্ট, ঠিক আছে। বাটাৰফ্লাই প্লেজ এন ইম্পৰ্টেণ্ট ৰ'ল, ঠিক আছে। বাটাৰফ্লাই কোনোদিন পলিউটেড এৰিয়াত নাথাকে। যিবিলাক এৰিয়াত বাটাৰফ্লাই থাকে, গম পাবা সেই এৰিয়াটো কি হয়, বহুত পিয়'ৰ হয়, আৰু সেই এৰিয়াটো কি হোৱা নাই, পলিউটেড হোৱা নাই, ঠিক আছে। তো বাটাৰফ্লাই কি কৰে, ইণ্ডিকেটৰ স্পেচিছ হিচাপে কাম কৰে। আৰু কিছুমান এনেকুৱা স্পেচিছ আছে, যেনে আমাৰ হিউমেন ইণ্টেষ্টাইনত এটা বেক্টেৰিয়া থাকে, যে কলিফৰ্ম বেক্টেৰিয়া। তো সেই কলিফৰ্ম বেক্টেৰিয়াটো যেতিয়া থাকিব ৱাটাৰত, মানে কি গম পাম, আমাৰ ইণ্টেষ্টাইনত থকা বস্তু এটা যেতিয়া ৱাটাৰত আছে, মিনছ দ্য ৱাটাৰ্ছ আৰ কণ্টামিনেটেড। মানে সেই ৱাটাৰটো কি হৈছে, কণ্টামিনেটেড হৈছে, ঠিক আছে। সেই ৱাটাৰখিনিৰ যিটো কোৱালিটি, সেই কোৱালিটিটো কি হৈছে, ডিগ্ৰেড হৈছে। হয়তো হিউমেন ফেচেছবিলাক যাই পেলাই সেই ৱাটাৰৰ লগত মিক্স হৈছে, যাৰ ফলত আমাৰ গাঁতত থকা যিটো বেক্টেৰিয়া, সেই বেক্টেৰিয়াটো আমি ক'ত পাইছোঁ, পানীত পাইছোঁ। বুজি পাইছা? লগতে ওৱান ইম্পৰ্টেণ্ট থিং, আমি চেপ্টাৰ 2 ডিছকাছ কৰিছিলোঁ এবাউট দ্য pH, হয়নে? তো হোৱাট ইজ pH? তো pHৰ লেভেলটো আমি কেনেকৈ যিটো ইউনিভাৰ্চেল pH মেটাৰ যিটো আছিলে, তো 7 যদি হয় নৰ্মেল, হয়নে নহয়? 7 যদি হয় নৰ্মেল, আৰু এইফালে 14লৈকে এটা 0ৰ পৰা 14লৈকে স্কেলটো থাকে। তো 0 to 14 is a scale. If the pH value is 7, then it's a neutral, ঠিক আছে। যদি if the result is near the 0, ঠিক আছে, if the result is near the 0, it means close to 0 means more acidic, close to 7 means neutral, and close to 14 means more basic, ঠিক আছে। তো there are some aquatic organisms, সিহঁতে এটা optimum pH লেভেলৰে সাৰ্ভাইভ কৰিব পাৰে। they only can survive in, মানে এটা pH ৰ এটা ৰেঞ্জতে সিহঁতে কি কৰিব পাৰে, সাৰ্ভাইভ কৰিব পাৰে। যদি তাতকে বিয়ন গুচি যায়, তাতকে যদি কমি যায়, then they will not be able to survive in the aquatic medium. তো সেই aquatic systemটোত অকল ফিছে নাথাকে, only aquatic animals নাথাকে, there will have aquatic plants also, ঠিক আছে। তো সেই aquatic plants বিলাকো কি কৰে, কিছু এই pH ৰ এটা ৰেঞ্জতহে they can survive, ঠিক আছে। যদি সেই ৰেঞ্জটোৰ বিয়ন হৈ যায়, then also the trees will not be able to survive in that area, ঠিক আছে।
তো এই পিএইচৰ ভ্যালুটো মেইনটেইন কৰি ৰখাটো বহুত ইম্পৰ্টেন্ট হয় তো কিছুমান ইন্ডাস্ট্ৰিজ বিলাক কিছুমান বনায় তো ইন্ডাস্ট্ৰিজ বিলাক কি হয় যে হিয়তে একো চিন্তা নকৰাকে এনে ইন্ডাস্ট্ৰি এটা বনাই দিলে ঠিক আছে বনাই দি পেলাই কি কৰে তাৰ ওয়েস্ট বিলাক আনি পেলাই আমাৰ একুৱাটিক যেটো এনভায়ৰনমেন্ট বা একুৱাটিক যিবিলাক এৰিয়া আছে তাত পেলাই দিয়ে ঠিক আছে তো ইয়াৰ ফলত কি হৈ আছে ওয়াটাৰ পলিউশন হৈ আছে লগতে যদি কেমিক্যাল ৰিলিজ কৰি আছে দেন কি হ'ব আমাৰ ওয়াটাৰৰ যেটো স্ট্যান্ডাৰ্ড pH লেভেল ইট উইল ডিগ্ৰেড ঠিক আছে তো ইয়াৰ ফলত কি হ'ব পাৰে আমাৰ একুৱাটিক যিবিলাক প্লান্ট আৰু এনিমেল থাকিব দে ক্যান ইফেক্টেড ঠিক আছে তো ইয়াৰ ফলত কি হ'ব এটা স্পেচিছ এটা এৰিয়াৰ পৰা কি হৈ যাব পাৰে ইৰেজ হৈ যাব পাৰে বা এক্সটিংক্ট হৈ যাব পাৰে লোকেল এক্সটিংক্ট যাক আমি কওঁ লোকেল এক্সটিংক্ট হ'ব পাৰে এটা পাৰ্টিকুলাৰ এৰিয়াৰ পৰা এটা স্পেচিছ কমপ্লিটলি কি হৈ গ'ল নোহোৱা হৈ গ'ল তো নেক্সট তোমাৰ কি আছে ইয়াতে 3R ৰ কথা আমি ডিসকাস কৰিব লাগিব we will discuss about 3R so 3R what is it reduce reuse and recycle ঠিক আছে reduce reuse and recycle আমি যিবিলাক ৰিসোর্স পাম তাৰ ইউজটো আমি কি কৰিব লাগিব কমাব লাগিব ঠিক আছে আমি কমাব লাগিব আমি জধে মধে ইউজ কৰিব নোৱাৰো ঠিক আছে কমাব লাগিব ৰিডিউস কৰিব লাগিব in a sustainable way we have to use our resources then reuse after using ঠিক আছে এবাৰ ইউজ হোৱাৰ পিছত নেক্সট আৰু এবাৰ আমি কি কৰিব লাগিব ইউজ কৰিব লাগিব ঠিক আছে কিছুমান বস্তু আমি ৰিউজ কৰিব পাৰো ধৰা ইন কেস অফ প্লাষ্টিক এটা ন্যাচাৰাল ৰিসোর্স নহয় বাৰু তো প্লাষ্টিক কি কৰা হয় ৰিউজ কৰা হয় নহলে কি হ'ব আমি এনভায়ৰনমেন্টত প্লাষ্টিক পেলাই থাকিম আৰু প্লাষ্টিক পেলাই এটা টাইমত কি হ'ব প্লাষ্টিকৰ গলে বাহাৰ হৈ গ'ল তাৰ পিছত আমি কি কৰিব নোৱাৰিম কন্ট্ৰোল কৰিব লাগিব দ্যাটস ওয়াই উই নিড টু ৰিসাইকেল বা ৰিইউজ আমি ৰিইউজ কৰিব লাগিব তাৰ পিছত আমি ৰিসাইকেল ৰিউজ ৰিসাইকেল টু একেই হয় আমি এগেইন এন্ড এগেইন আমি এই একেটা বস্তুকে কি কৰি আছো ইউজ কৰি আছো সাইকেল হিচাপে ইউজ কৰি আছো তো এই তিনটা আৰৰ কথা we have to discuss reduce recycle and reuse so next why do we need to manage our resources so the big question is why we need to manage our natural resources so the human population is increasing every day ঠিক আছে human population is increasing লগতে কি হৈ আছে আমাৰ যিখিনি ন্যাচাৰাল ৰিসোর্সেস these are limited ঠিক আছে ড্ৰিংকেবল মানে খাব পৰা পানী কিমান আছে যদিও 70% আমাৰ আৰ্থৰ গোটেইখিনি 70% যেহেতু ওয়াটাৰ কভাৰ কৰি আছে তথাপি আমাৰ ড্ৰিংক কৰিব পৰা ওয়াটাৰৰ এমাউন্ট কি হয় খুব কম হয় লগতে ইয়াৰ যিটো সাৰফেস এৰিয়া আৰ্থখনৰ যিটো সাৰফেস এৰিয়া সেই সাৰফেস এৰিয়া কিবা মিলিয়ন ইয়াৰ আগত বা মিলিয়নলৈকে না যাও বহুত হৈ যাব বা 200 300 ইয়াৰ আগত যিমানখিনি আমাৰ পপুলেশন আছিল হিউম্যান পপুলেশন আছিল আজি সেই সিচুৱেশনটো নাই ইটস অল কমপ্লিটলি চেঞ্জ তো আমি মানুহ থকাৰ কাৰণে আমাক যিমানখিনি সাৰফেস এৰিয়া লাগে সেইখিনিটো ইনক্ৰিজ হৈ থকা নাই কিন্তু আমাৰ হিউম্যান পপুলেশনটো ইনক্ৰিজ হৈ যায় গৈ আছে গতিকে আমি থকা জায়গাটো ইনক্ৰিজ কৰিব পৰা নাই বাট আমাৰ নিজৰ পপুলেশনটো ইনক্ৰিজ কৰি গৈ আছো আমি কাৰ ওপৰত থাকি মানুহৰ ওপৰত মানুহ থাকিব লাগিব হয়নে নহয় তো আমি কি কৰিব লাগিব এইবিলাকৰ কাৰণে আমি ৰিসোর্সটো মেনেজ কৰিব লাগিব আমাৰ our resources are very limited but our human population is increasing ঠিক আছে our demands for the resource is increasing ঠিক আছে আমাৰ ৰিসোর্সৰ কাৰণে আমাৰ ডিমান্ডটো ইনক্ৰিজ হৈ আছে বাট আমি কি হৈছো আমি নিজে আমাৰ পপুলেশনটো বঢ়াই গৈ আছো বাট আমাৰ ৰিসোর্সটো কি হৈছে লিমিটেড হৈ আছে that's why we need to manage our natural resources that's why এই তিনটা আৰৰ ইম্পৰ্টেন্সটো বহুত বাঢ়ি যায় যে ৰিডিউস কৰিব লাগিব আমাৰ কমাব লাগিব আমাৰ আপকামিং জেনাৰেশনে যাতে সেইখিনি আমাৰ যিখিনি ৰিসোর্স আছে সেইখিনি ইউটিলাইজ কৰিব পাৰে ঠিক আছে আমি তাৰ ওপৰতো ইম্পৰ্টেন্স দিব লাগিব ৰিইউজ কৰিব লাগিব যিমানখিনি পাৰো আমি ৰিইউজ কৰিম ঠিক আছে তো আমাৰ আপকামিং জেনাৰেশনৰ কাৰণে কিছুমান ন্যাচাৰাল ৰিসোর্স বচাই ৰখাৰ স্বাৰ্থত we have to manage our natural resources
At the same time, when we use any natural resources, or when we go collect the natural resources from the nature, at that moment what we are doing, we are polluting our environment. ঠিক আছে, তো যেতিয়া কোল বা পেট্ৰলিয়াম আমি যেতিয়া কালেক্ট কৰো, ঠিক আছে, সেই কালেক্ট কৰাৰ পিছত কি হয়, যেতিয়া ৰিফাইনাৰীত পঠায়, যেতিয়া পিউৰিফাই কৰি থাকে, কি হয়, তাৰে কিছু এমাউণ্টত আমি কি কৰিব নোৱাৰো, তাক ৰাখিব নোৱাৰো। ঠিক আছে, তো কিছুমান ৰিফাইনাৰীত দেখিবা ওপৰত এনেকুৱা ডাঙৰ ডাঙৰ চিমনি যে থাকিব, ওপৰত হলে কি হয়, এনেকৈ জুই এনি টাইম জ্বলিয়ে থাকে। ঠিক আছে, মানে কিছু এমাউণ্টত আমি কি কৰিব নোৱাৰো, কনজাৰ্ভ কৰি ৰাখিব নোৱাৰো, সেইখিনি গুচিয়ে যায়। লগতে তো পেট্ৰলিয়াম, কয়লা, সেইবিলাক আমি যেতিয়া কালেক্ট কৰি আছো, সেইবিলাক যেতিয়া ইউজ কৰি আছো, তেতিয়া কি কৰি আছো, আমি আমাৰ এনভাইৰনমেণ্টক পলিউট কৰি আছো। উই আৰ পলিউটিং আৱাৰ এনভাইৰনমেণ্ট ইন এভৰি ডে। Every day we are polluting our environment. ঠিক আছে, and the pollution level is increasing day by day because our human population is increasing. So কি হয়, তো we have to manage in such a way, ঠিক আছে, আমি এনেকে মেনেজ কৰিব লাগিব, so that we can use whatever our requirements. To fulfill our requirements we have to use it, but at the same time কি কৰিব লাগিব, আমি এনেকে ইউজ কৰিব লাগিব যাতে ফিউচাৰ জেনেৰেশ্যনলৈকেও বাচি থাকে, লগতে আমাৰ এনভাইৰনমেণ্টটো কি হৈ থাকে, ক্লিন হৈ থাকে। বুজি পাইছা? তো দ্যাটছ দ্য ইম্পৰ্টেঞ্চ অফ মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চেছ। তাৰপিছত আমাৰ নেচাৰেল ৰিচোৰ্চত কি থাকিব, ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ। চ' হোৱাট ইজ ৱাইল্ড লাইফ? ৱাইল্ড লাইফ মানে কি? তো ৱাইল্ড লাইফ নেচাৰত যিবিলাক এনিমেল থাকিব, প্লান্ট থাকিব, দিজ আৰ দ্য ৱাইল্ড লাইফ। ঠিক আছে, তো সেই ৱাইল্ড লাইফক আমি কি কৰিব লাগিব, প্ৰটেক্ট কৰিব লাগিব। উই হ্যাভ টু কনজাৰ্ভ আৱাৰ ৱাইল্ড লাইফ, উই হ্যাভ টু কনজাৰ্ভ আৱাৰ ফৰেষ্ট, বিকজ ইন দ্য ফৰেষ্ট দেয়াৰ উইল হ্যাভ এনিমেলস এণ্ড প্লান্টস। ঠিক আছে, তো দেয়াৰ উইল হ্যাভ সো মেনি এনিমেলস এণ্ড প্লান্টস ইন দ্য ফৰেষ্ট, so we need to protect them. Otherwise what will happen, if there will have no any conservation strategies on those animals, then what will happen, they will extinct one day, because we are কি কৰি আছো, আমি হিউম্যানে কি কৰি আছো, আমি নেচাৰত এক্সপ্লইট কৰি আছো। ঠিক আছে, আমি ফৰেষ্টৰ ফালে আমি বেছিকৈ গৈ আছো। ঠিক আছে, তো দে আৰ নট কামিং ইন আৱাৰ প্লেচ, উই আৰ কি কৰি আছো, আমি তেওঁলোকৰ স্পেচলৈকে গৈ আছো। দ্যাটছ ওয়াই হিউম্যান এনিমেল কনফ্লিক্ট ইজ ইনক্ৰিজিং ডে বাই ডে। ঠিক আছে, দ্যাটছ ওয়াই হিউম্যান এনিমেল কনফ্লিক্ট ইজ ইনক্ৰিজিং ডে বাই ডে। ঠিক আছে, তো উই হ্যাভ টু আমি কি কৰিব লাগিব, এইটো কন্ট্ৰোল কৰিব লাগিব। ঠিক আছে, আমাৰ ফৰেষ্টত যিটো ফৰেষ্টক আমি কি বুলি কওঁ, বায়োডাইভাৰ্চিটিৰ হটস্পট বুলি কওঁ। এইটো মোবাইলৰ হটস্পট নহয়, ইটছ নট এ মোবাইল হটস্পট। ঠিক আছে, ৱাইফাইৰ হটস্পট নহয়, ইটছ এ ৱাইল্ড লাইফৰ কি হয়, এইটো বায়োডাইভাৰ্চিটিৰ হটস্পট বুলি কয়। মানে সেইটোত কি হয়, নেচাৰৰ ফৰেষ্টত কি আছে, বহুত আমাৰ কি আছে, এনিমেল আছে আৰু কি আছে, প্লান্ট স্পেচিছ আছে, এনিমেল স্পেচিছ আছে আৰু প্লান্ট স্পেচিছ আছে। ঠিক আছে, তো সেইখিনিক আমি কেনেকৈ কনজাৰ্ভ কৰিম, ঠিক আছে, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তো তাৰ লগত ৰিলেটেড কিছুমান ষ্টেক হোল্ডাৰ থাকিব। ষ্টেক হোল্ডাৰ মানে কিছুমানে সেই ৰিচোৰ্চবিলাক ইউজ কৰিব। ধৰা এখন নেশ্যনেল পাৰ্ক নহ'লে এখন ৱাইল্ড লাইফ চেঞ্চুৰী আছে, তাৰ ওচৰত কিছুমান মানুহ নেইবাৰ আছে। ঠিক আছে, তো সেই ফ্ৰিঞ্জ ভিলেজবিলাকত যিবিলাক নেইবাৰ থাকিব, সিহঁত কি হয়, সেই ফৰেষ্টৰ প্ৰডাক্টটোৰ ওপৰতে ডিপেণ্ডেণ্ট হয়। ধৰা সিহঁতৰ ঘৰত চিলিণ্ডাৰ নাই, গেছ নাই, গেছৰ কানেকশ্যন নাই, সিহঁতে কি কৰি আছে, তাৰ পৰা উড কালেক্ট কৰি আছে, খৰি কালেক্ট কৰি আছে ফৰেষ্টৰ পৰা। নহ'লে ফৰেষ্টৰ পৰা ফুড কালেক্ট কৰিছে, ফ্ৰুইটছ কিছুমান কালেক্ট কৰিছে, কিছুমান এৰিয়ালৈকে গৈ পেলাই কিছুমান খেতি কৰি বস্তু কালেক্ট কৰি আছে। তো দিজ আৰ দ্য থিংছ, তেওঁলোকক আমি কি বুলি কওঁ, ষ্টেক হোল্ডাৰ বুলি কওঁ। তো ফৰেষ্ট প্ৰটেকশ্যন এক্ট কিছুমান আছে, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট কিছুমান আছে। ঠিক আছে, কিছুমান এক্টৰ আণ্ডাৰ কিছুমান তেওঁলোকক পাৰ্মিশ্যন দিয়া হয়। ফৰেষ্টৰ এটা এৰিয়ালৈকে, ঠিক আছে, এইটো ধৰা ডাঙৰ এৰিয়া, তো কিছুমান কোৰ এৰিয়া থাকে, কোৰ এৰিয়াত মানুহ যাব নোৱাৰে। তাৰপিছত কিছুমান বাফাৰ এৰিয়া থাকে। ঠিক আছে, বাফাৰ এৰিয়াত কিছুমান মানুহ যাব পাৰে। তো কোনখিনি এৰিয়াত কিমানখিনিলৈকে মানুহ যাব পাৰে, তো তেনেকৈ কিছুমান এক্ট বনাই থৈছে গভৰ্ণমেণ্টে। তো তাৰপিছত কিছুমান ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ষ্টেক হোল্ডাৰ হয়।
তাৰ পিছত তোমাৰ ইন্ডাস্ট্ৰিয়েলিষ্ট কিছুমান ষ্টেক হোল্ডাৰ হ'ব লগতে আৰু কিছুমান আমাৰ সোসাইটিত মানুহ থাকিব যিয়ে ওয়াইল্ড লাইফ বা ফৰেষ্টত কি কৰিব বিচাৰে কনজাৰ্ভ কৰিব বিচাৰে তেওঁলোকো কি হয় ষ্টেক হোল্ডাৰতে পৰে তাৰ পিছত আমি সাস্টেইনেবল মেনেজমেন্টৰ কথা ডিসকাস কৰিব লাগিব উই হ্যাভ টু ডিসকাস अबाउट সাস্টেইনেবল মেনেজমেন্ট আমি কেনেকৈ সাস্টেইনেবল ওয়েট আমি মেনেজ কৰিম ঠিক আছে তাৰ পিছত ওয়াটাৰৰ কথা আমি ডেমৰ কথা ডিসকাস কৰিম লাৰ্জ ডেম স্মল ডেমৰ কথা ডিসকাস কৰিম তাৰ পিছত আহিব ওয়াটাৰ হাৰভেষ্টিংৰ কথা আমি ডিসকাস কৰিম কোল এন্ড পেট্ৰোলিয়ামৰ কথা ডিসকাস কৰিম ইন দিস চেপ্টাৰ ঠিক আছে তো these are the things we will discuss in this chapter ঠিক আছে if there will have any confusion then please feel free to ask me thank you for today